হেল্ল' বন্ধু মোৰ নাম ৰেকিয়া ফেডি মোৰ চেনেল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ তবন্ধক যিসকল ল'ৰা ছোৱালীয়ে অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট বৰ্ডৰ গ্ৰেড ফ'ৰ পৰীক্ষাত পাছ কৰিছে তেওঁলোকৰ যিহেতু নেক্সট ষ্টেপ হৈছে তেওঁলোকৰ ভাইভাৰ হ'ব আপোনালোকে সেই কথা নিশ্চয় গম পায় যিহেতু চি এম ছাৰে কৈছে যে যিসকল ল'ৰা ছোৱালীয়ে গ্ৰেড ফ'ৰ পৰীক্ষাত পাছ কৰিছে তেওঁলোকৰ নেক্সট ষ্টেপ হৈছে ভাইভাৰ আৰু সেই ভাইভাৰটো ফাইভ মাৰ্কছৰ হ'ব সেইখিনি কথা আপোনালোকে নিশ্চয় গম পায় যিটো ভাইভাৰ হ'ব সেই ভাইভাৰটো কেনেকুৱা ধৰণে হ'ব বা কেনেকৈ আপোনালোকক কি কি সুধিব পাৰে বা কেনেকৈ আপুনি প্ৰিপেয়াৰ হ'ব লাগিব বা কি কি আপোনালোকে চাব লাগিব সেইখিনি কথা পাতিম আজি ভিডিঅ'টোতে ঠিক আছে ত' ভিডিঅ'টো আপোনালোকে ভালদৰে চাব গোটেইখিনি কথা গম পাই যাব তাৰ আগতে যদি আমাৰ চেনেলটো আপুনি প্ৰথমবাৰ ভিডিঅ' আছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো চাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া তেনেধৰণে ভিডিঅ' আপোনালোকে লাগ পাম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগনটো প্ৰেছ কৰি ৰাখে তো বন্ধুসকল যিহেতু আমাৰ যিটো ৰিটেইনৰ মাৰ্কটো সেইটোৱে বেছি ডিপেণ্ড কৰিব আমাৰ চাকৰিটো পোৱাৰ ক্ষেত্ৰত যদি আমি ৰিটেইনৰ এটা ভাল মাৰ্ক এটা পাইছোঁ তেনেহ'লে ভাইভাৰ মাৰ্কছটো নহ'লেও আমি চাকৰিটো পাই যাম যিহেতু ভাইভাৰত অনলি ফাইভ মাৰ্কছ আছে সেই ফাইভ মাৰ্কছটো যিহেতু এনেকুৱা নহয় যে আমি ফাইভ মাৰ্কছটো এৰি দিম কাৰণ কিয় কৈছোঁ চাওক বৰ্তমান সময়ত হয়তো মই এটা ভাল মাৰ্ক ৰিটাৰ্ণত পাব পাৰোঁ কিন্তু মই ৰিটাৰ্ণত কিমান মাৰ্ক পালোঁ এতিয়ালৈকে আমাক ডিক্লেয়াৰ কৰা নাই যে মই ৰিটাৰ্ণত কিমান পালোঁ চ' সেইকাৰণে আমাক সেই ভাইবাৰ মাৰ্কছটো ম'ষ্ট ইম্পৰ্টেণ্ট কাৰণ এক আধা মাৰ্কৰ কাৰণেও বহুত ল'ৰা ছোৱালী ফেইল কৰে চ' সেইকাৰণে ভাইবাৰ মাৰ্কছটো আপোনালোকৰ বাবে ম'ষ্ট ইম্পৰ্টেণ্ট যিহেতু বৰ্তমান সময়লৈকে আমি নাজানো যে আমি কিমান মাৰ্ক পালোঁ ৰিটাৰ্ণত যদি ধৰক আপুনি ভাবিছে যে মই এটা ভাল মাৰ্ক পাইছোঁ ৰিটাৰ্ণত যিহেতু মোৰ পৰীক্ষাটো ভাল হৈছে হয়তো আপুনি নাপাবও পাৰে হয়তো আপোনাতকৈও ভাল ভাল ল'ৰা ছোৱালীয়ে ভাল ভাল মাৰ্ক পাই থৈছে এনেকুৱা হ'ব পাৰে যদি আপুনি যেনে তেনে ধৰক ৰিটাৰ্ণত পাছ কৰিছে যদি ভাবিছে মই ভালকৈ পাছ কৰিছোঁ পিছত যেতিয়া আপোনাৰ ভাইবাৰ মাৰ্কছটো আহি গ'ল বা ভাইবাৰ যদি কম মাৰ্ক পালে দুই বা এক মাৰ্ক পালে হয়তো আপুনি ফেইলো কৰিব পাৰে চ' সেইকাৰণে সেই ভাইভাৰ যিটো ফাইভ মাৰ্কছটো যদিহে আপোনালোকে পাই যায় মোটামুটিকৈ ফাইভ মাৰ্কছটো তেনেহ'লে আপোনালোকৰ বাবে চাকৰিটো পোৱাৰ ক্ষেত্ৰত বহুত এটা সুবিধা হ'ব বুলি মই ভাবোঁ ঠিক আছে ত' সেইকাৰণে সেই ফাইভ মাৰ্কছটো আপোনালোকে এনেকেই এৰি নিদিব ফাইভ মাৰ্কছটোৰ কাৰণে ভালদৰে প্ৰিপেয়াৰ হওক যদিহে আপোনালোকে ৰিটাৰ্ণত পাছ কৰিলে বা আপোনালোকে চাকৰিটো ল'ব বিচাৰে কাৰণ বৰ্তমান সময়তো দুটা কম্পিটিশ্যন আছে মানে আপুনি এজনক এতিয়াও বিট কৰিব আছে তেওঁক আপুনি বিট কৰিলেহে আপুনি চাকৰিটো পাব সেইকাৰণে আপোনালোকে সেই ভাইভাৰটোৰ কাৰণে প্ৰিপেয়াৰ হ'ব লাগিব আৰু যিহেতু ভাইভাৰ কেনেকুৱা হয় আপোনালোকে জানে যেনেকৈ এ পি এছ চি ইউ পি এছ চি যেনেকৈ ইণ্টাৰভিউ হয় ঠিক তেনেকুৱা ধৰণে হ'ব যে য'ত আপুনি য'ত বহিব মানে তিনি ধৰক চাৰি পাঁচজনমান এনেকৈ অফিচাৰ বহি থাকিব তাতে আপোনাৰ মাজতে চকী এখন পাই দিব আৰু চকীখনত আপোনাক বহিবলৈ দিয়া হ'ব তাতে কিছু প্ৰশ্ন আপোনালোকক সুধিব কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব আমি ডিছকাছ কৰিম বা কেনেকুৱা ধৰণৰ টপিক আপোনালোকে চাব লাগে সেইখিনিও ডিছকাছ কৰিম ভিডিঅ'টো চাই যাব চ' আপোনাক যিহেতু চকীখনত বহি কিছু কথা আপোনালোকক সুধিব প্ৰশ্ন সুধিব সেই প্ৰশ্নখিনি আপুনি যদি ভালদৰে এন্সাৰ দিব পাৰে যিহেতু বেছি সময় আপোনালোকক নুসুধে কাৰণ বহুত ল'ৰা ছোৱালী আছে চ' এটা কেণ্ডিডেটক হয়তো ফাইভ মিনিট মানকৈ আপোনালোকে টাইম দিব সেই ফাইভ মিনিটমানৰ ভিতৰতে আপোনালোকক প্ৰশ্ন সুধিব যেনেকৈ আমাৰ অসম পুলিচৰ যিটো কামাণ্ডো হৈছিলে তাত যিহেতু চাইক্ল'মেট্ৰিক টেষ্ট বুলি কৈছিলে কিন্তু সেইটো সেইম চেম এনেকুৱাই ধৰক সেই চাইক্ল'মেটিক টেষ্টত কেনেকুৱা ধৰণে সুধিছে চ' সেনেকুৱা ধৰণে আপোনালোকক এই ভাইবাৰটোত সেনেকুৱা ধৰণে সুধিব চ' কেনেকুৱা ধৰণৰ প্ৰশ্ন সুধিব পাৰে মই গোটেইখিনি কথা আজি ডিছকাছ কৰিম ভিডিঅ'টোত এটা লাইক কৰিব ঠিক আছে চ' প্ৰথমে যেতিয়া আপুনি যাব কেইটামান কথা আপোনালোকে গুৰুত্ব দিব যেতিয়াই যিহেতু আমি দেখিছোঁ যিবোৰ ইউ পি এছ চি এ পি এছ চি যিবোৰ ইণ্টাৰভিউ দিব যায় তাত আমি দেখিছোঁ যে যিজন ল'ৰাই ইণ্টাৰভিউ দিব যায় বা যিজনী ছোৱালীৰ ইণ্টাৰভিউ দিব যায় কেনেকৈ তেওঁ চিনচিয়াৰলি কেনেকৈ যায় বা কেনেকৈ থাকিব লাগে কেনেকৈ বহিব লাগে কেনেকৈ কথা ক'ব লাগে এইখিনি কথাও অল আমি অলপ গুৰুত্ব দিব লাগিব কাৰণ আমাৰ যিটো ইমপ্ৰেশ্যনটো সেইটো ভাল পৰিব লাগিব কাৰণ চাওক প্ৰথমে যেতিয়া আপুনি সোমাই যাব ধৰক চাৰি পাঁচজন মানুহ বহি থাকিব এটা ৰুমত যিহেতু যিকোনো এটা হ'ব সোমাওঁতে আপুনি সুধিব লাগিব যে মই সোমাব পাৰোঁনে বা মেয়া কামিং মেম মিয়ে কামিং চাই যি নহওক আপুনি সুধিব লাগিব সোমাওঁতে সোমোৱাৰ পিছতে আপুনি গৈ ঘপকৈ বহি দিব নালাগিব কাৰণ সেইবোৰ আপুনি যদিহে ইউ পি এছ চি এ পি এছ চি ইণ্টাৰভিউবোৰ আপোনালোকে চাই নিশ্চয় জানিব যে সোমাই পেলাই ঘপকৈ বহিব নালাগে যেতিয়ালৈকে বহ বুলি নকয় তেতিয়ালৈকে বহিব নালাগে যেতিয়া বহি বুলি কয় বহিব লাগে কিন্তু যেতিয়া আমি বহিম তেতিয়া বহোঁতেও কিছু কথা আমি মনত ৰাখিব লাগিব যাতে বহুতে ভৰি চৈ লৰাই থাকিব নালাগিব হাত লৰাই থাকিব নালাগিব ধৰক এনেকৈ ইম'শ্যনত এনেকৈ বহিব নোৱাৰিব মানে যেতিয়া আমি বহিম পূৰা চিনচিয়াৰলি একদম এনেকুৱা বহিব লাগিব বা আমি কথা কওঁতে এনেকৈ এনেকৈ যেনেকৈ আমি মই তেতিয়া এনেকৈ এনেকৈ যেনেকৈ আপোনাৰ কথাবিলাক কওঁ সেনেকৈ আপুনি কথা ক'ব নালাগিব আৰু ম'ষ্ট ইম্পৰ্টেণ্ট এটা কথা যে আমি যেতিয়া কথা ক'ম যিকেইজন অফিচাৰ বৈ থাকিব গোটেইকেইজনলৈ সমানে এনেকুৱাকৈ চাম সমানে চাই কথা কৈ থাকিব লাগিব যেনেকৈ এজন লেকচাৰাৰে কলেজত যেনেকৈ পঢ়ায় বা এজন টিচাৰে যেনেকৈ পঢ়ায় ঠিক তেনেকুৱাকৈ আই কণ্টেক্টটো থাকিব লাগিব যেনেকৈ মই এই ভিডিঅ'টো বনাওঁতে যেনেকৈ মই কেমেৰাটোলৈ চাই আছোঁ কেমেৰাটোলৈ এইকাৰণে চাই আছোঁ মই কেমেৰাটোলৈ চাই থাকিলে আপোনালোকে যেতিয়া মোৰ ভিডিঅ'টো চাই থাকিব এনেকুৱা লাগিব যে আপোনালোকলৈ চাই মই কথাখিনি কৈ আছোঁ চ' মানে এটেনশ্যনটো ভাল ভাল হয় তেতিয়া আপোনাৰ কথাটোত ফকাছটো হয় ঠিক তেনেকৈ আপুনি যেতিয়া সেই ইণ্টাৰভিউটো দিবলৈ যাব যিকেইজন মানুহ বহি থাকিব যিহেতু যি পাৰ্টিকুলাৰ যদি এজন মানুহ চাই চাই আপুনি কথা কৰি থাকে বাকী দুজন মানুহে হয়তো আপোনালোকৰ বেয়া পাব পাৰে চ' যেতিয়া আপুনি এন্সাৰটো দি থাকিব গোটেইকেইজন মানুহলৈ আপুনি চকুটো এনেকৈ ধৰক ফুৰাই থাকিব ঠিক আছে সেই কিছুমান টিপছ মই দিব চেষ্টা কৰিলোঁ আৰু কেইটা কথা মনত ৰাখিব যে যেতিয়া যাব আপুনি যিবোৰ কাপোৰ কানি পিন্ধিব এনেকুৱাকৈ নিপিন্ধিব যে জনসাধো নিপিন্ধিব মানে পূৰা একদম চিনচিয়াৰ হ'ব চেষ্টা কৰিব চিম্পুল হ'ব চেষ্টা কৰিব আৰু চুলি তুলি ভালকৈ কাটি কুটি যাব একদম ভালকৈ ধৰক পৰিষ্কাৰ হৈ যাব আৰু মানে একদম পূৰা চিম্পুল হ'বলৈ চেষ্টা কৰিব ঠিক আছে চিম্পুল হৈ যাবলৈ চেষ্টা কৰিব পূৰা জেং হৈ নাযাব কাৰণ ইমপ্ৰেশ্যনটো আমাৰ বেয়া পৰে চ' এইখিনি আপুনি জানিবলগীয়া কথা এইখিনি আপুনি মনত ৰাখিব ঠিক আছে চ' যেতিয়া আপুনি প্ৰথমতে গৈ পেলাই ধৰক বহিব তেতিয়া হয়তো যিকোনো এজন অফিচাৰে আপোনাক ক'ব পাৰে যে টেল মি ছামথিং এবাউট ইয়ৰ চেল্ফ মানে ধৰক আপোনাক হয়তো আপোনালোকক অসমীয়াতে ক'ব যিহেতু আমাৰ এইটো গ্ৰেড ফ'ৰ পৰীক্ষা হয় ইয়াতে হয়তো ইংলিছ নক'ব পাৰে অসমীয়াতে ক'ব যে আপুনি আপোনাৰ বিষয় কোৱা তেতিয়া আপুনি ক'ব যে আপোনাৰ আপুনি বিষয় মানে আপোনাৰ বিষয় কওক বুলি যেতিয়া আপোনাক ক'ব ঠিক তেতিয়া আপুনি কি ক'ব লাগিব প্ৰথমে ধৰক নমস্কাৰ দি মোৰ নাম আমুক বুলি ক'ব লাগিব যি আপোনাৰ নাম হয় সেই নামটো ক'লে নামটো কৰাৰ পিছতে আপোনাৰ যিখন ডিষ্ট্ৰিক্টখন বা আপোনাৰ যিখন জিলাখন সেই জিলাখনৰ নাম ক'ব লাগিব বা আপোনাৰ যিখন জিলা সেইখন নামটো ক'লে নামটো কৰাৰ পিছতে ধৰক ক'ব নামটো ক'লে গাঁওখনৰ নাম ক'লে প্ৰথমতে আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম ক'ব তাৰপিছত আপোনাৰ গাঁওখনৰ নাম ক'ব গাঁওখনৰ নাম কৰাৰ পিছতে আপুনি ক'ব যে আপোনাৰ ফেমিলিত মেম্বাৰ কেইজন আছে আৰু ফেমিলি মেম্বাৰ ধৰক যি আছে ধৰক মোৰ আমাৰ ফেমিলিত পাঁচজন মেম্বাৰ আছে মা আছে দেউতা আছে মই মোৰ ভাইটি এটা ভণ্টি এজনী এনেকৈয়ে আপুনি যি হয় সেইটো ক'ব লাগিব তাৰ লগতে আপুনি ক'ব যে আপোনাৰ কোৱালিফিকেশ্যনটো কৈ দিব যে মই বৰ্তমান গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছোঁ বা মোৰ বৰ্তমান হাই ছেকেণ্ডেৰী কমপ্লিট কৰিছোঁ এনেকুৱা ধৰণে যিখিনি আছে আপুনি কৈ দিব ঠিক আছে কৈ দিয়াৰ পিছতে তাৰপিছত তেওঁলোকে তেতিয়া প্ৰশ্ন সুধিব আৰু বেছি লম্বাকৈ বেছি কথাও ক'ব নালাগে শ্বৰ্টকৈ ক'ব আৰু যেতিয়া মই সেইখিনি কৈ দিম কৈ দিয়াৰ পিছতে মোক হয়তো সুধিব পাৰে যে যদিহে মই কওঁ যে মোৰ গ্ৰেজুৱেশ্যন কমপ্লিট হৈছে ইমান এনেকুৱা কমপ্লিট হৈছে তেতিয়া হয়তো মোক সুধিব পাৰে যে তুমি তোমাৰ যদি গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল তেন্তে হ'লে তুমি এই এইট পাছৰ চাকৰিটোত কিয় এপ্লাই কৰিলা তোমাক সেইটো কথা সুধিব পাৰে তেতিয়া তুমি ধৰক ক'ব পাৰা যি তোমাৰ মনত আহে বা তুমি ক'ব পাৰা যে মই যিহেতু বৰ্তমান সময়ত সেনেকুৱা ধৰণৰ প'ষ্ট ওলোৱা নাই যিহেতু মই বৰ্তমান সময়ত ঘৰৰ অৱস্থা সেনেকুৱা ভাল নহয় বা বৰ্তমান মই কিবা এটা কৰ্মত নিয়োজিত হ'ব চেষ্টা কৰোঁ বা কিবা এটা সোমাই ল'ব চেষ্টা কৰোঁ বা কিবা এটা কৰিব চেষ্টা কৰোঁ সেনেকুৱা ধৰণে আপুনি অলপ ক'ব লাগিব তাৰপিছতে হয়তো আপুনি এনেকুৱাও সুধিব পাৰে যিহেতু কমন কুৱেশ্যন কিছুমান আছে যে আপোনাৰ নামটো বিশেষত্ব কি ধৰক আপোনাৰ যিটো নামটো আপুনি ক'ব সেই নামটোৰ বিশেষত্ব কি বা সেই নামটো আপুনি কিহৰ কাৰণে ৰাখিলে সেই নামটো কাৰণটোক ৰাখাৰ কাৰণটো কি এনেকুৱা ধৰণে সুধিব পাৰে ধৰক আপুনি যদি নকয় যে মই নামটোৰ বিষয়ে নাজানো মোৰ নামটো কিয় ৰাখিলে ময়ো নাজানো এনেকৈ যদি কয় সেইটো ধৰক আপোনাৰ এটা ইমপ্ৰেশ্যনটো অলপ বেয়া পৰিব পাৰে সেইটো আপুনি জানি যাব যোৱা আগতে হয়তো যদি নাজানেও কিবা এটা বনাই আপুনি কৈ দিব যে মোৰ এইকাৰণে আমুকজন কিবা কাৰণে আমুকজন প্লেয়াৰ ভাল লাগে এঘৰ চ' সেইজন প্লেয়াৰ নামতে মোৰ নামটো ৰাখি দিলে এনেকুৱা কিবা এজন ধৰক কথাটো ক'বলৈ বা চেষ্টা কৰিব এনেকুৱা ধৰণৰ যে মই নাজানো নহওক সেইকাৰণে মোৰ ৰাখিলে সেইটো ক'ব চেষ্টা কেতিয়াও নকৰিব ঠিক আছে চ' এতিয়া নেক্সট এটা প্ৰশ্ন হৈছে যে মই টপিককেইটা লিখি ৰাখিছোঁ যিহেতু মই পাহৰি যাব পাৰোঁ ন তাৰপিছতে হয়তো আপোনালোকক সুধিব পাৰে যে যদি আপুনি কয় যে মই আমুখন ডিষ্ট্ৰিক্টৰ পৰা হয় ধৰক মই যদি কওঁ মই মৰিগাঁৱৰ পৰা হয় তেতিয়া মোক হয়তো সুধিব পাৰে যে তোমালোকৰ মৰিগাঁৱত কিবা ঐতিহাসিক যদি আমাৰ হিষ্টৰিকেল কিবা বস্তু আছে ধৰক আগৰ পুৰণা বহুদিনৰ পুৰণা যিবোৰ হিষ্টৰিকেল যদি কিবা বস্তু আছে তেনেহ'লে সেইটো কি আছে বা কেনেকুৱা সুধিব পাৰে যে আপুনি এইখিনি কথা জানিব লাগিব বা আপুনি জানি যাব যোৱাৰ আগতে যে আপোনালোকৰ ডিষ্ট্ৰিকত হিষ্টৰিকেল কিবা বস্তু আছে নেকি যদি আছে কি আছে সেইখিনি কথা জানিব বা তাৰ লগতে আপোনালোকৰ ডিষ্ট্ৰিকত যদিহে কিবা নেশ্যনেল পাৰ্ক হওক বা ৱাইল্ড লাইফ চেংচুৰি হওক এনেকুৱা যদি কিবা আছে সেইখিনি কথা জানিব মানে কিবা উদ্যান চুডান এনেকুৱা কিবা যদি আছে ফেমাছ বস্তু যদি কয় আপোনালোকৰ ডিষ্ট্ৰিক্টত চবছে কিহৰ বাবে ফেমাছ আপোনালোকৰ ডিষ্ট্ৰিক্টখন কাৰণ প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ হয়তো এটা কিবা এটা স্পেচিয়েলিষ্ট আছে যিটোৰ বাবে সেইখন ডিষ্ট্ৰিক্ট ফেমাছ এনেকুৱা এটা আছে যিহেতু প্ৰত্যেকখন ডিষ্ট্ৰিক্টৰ আপুনি জানি ল'ব যে আপোনালোকৰ ডিষ্ট্ৰিক্টৰ ফেমাছ বস্তুটো কি যিটো হয়তো আপোনালোকক সুধিব পাৰে ঠিক আছে চ' সেইখিনি কথা আপোনালোকে মনত ৰাখিব তাৰপিছতে সুধিব পাৰে যে আপোনালোকৰ কিবা তোমাৰ কিবা এক্সপিৰিয়েঞ্চ আছে নেকি যদিহে কিবা এক্সপিৰিয়েঞ্চ আছে আপোনালোকে কৈ দিব যদি মোক সোধে যে তোমাৰ কিবা এক্সপিৰিয়েঞ্চ আছে নেকি তেতিয়াহ'লে মোক যদি সোধে মই কি ক'ম যে বৰ্তমান সময়ত মই এজন ছ'চিয়েল ইনফ্লুৱেঞ্চাৰ হয় আৰু লগতে ব্লগাৰ হয় বৰ্তমান মোৰ সেইটোৱে ৱৰ্ক মানে এক্সপিৰিয়েঞ্চ আছে মই সেইখিনি কথা ক'ব লাগিব চ' আপোনালোকৰ যদিহে ক'ৰবাত কোম্পানীত কৈ আছে কিবা কৈ আছে যিয়ে নকওঁক কিয় আপোনালোকৰ যদি কিবা স্কিল আছে বা কিবা এক্সট্ৰা কোৱালিফিকেশ্যন আছে সেইখিনি কথা আপোনালোকে তাত কৈ দিব ঠিক আছে তেতিয়া হয়তো আপোনালোকে সেইটো ৰিলেটিভে দুই এটা কথা আপোনালোকে সুধিব পাৰে ঠিক আছে তাৰপিছতে হয়তো আপোনালোকক এইখিনি কথা সুধিব পাৰে যে আপোনালোকে গভমেণ্ট স্কীম যিবোৰ আহি থাকে আমাৰ গভমেণ্টৰ আণ্ডাৰত কিছুমান স্কীম আহি থাকে ন ধৰক অৰুণোদয় স্কীম হওক তাৰপিছত আছে কি আত্মনিৰ্ভৰ আছাম স্কীমে হওক বা অৰুণতি গ'ল্ড স্কীম হওক যিটো ই বিয়া হ'লে দিয়ে যে কি অৰুণতি গ'ল্ড স্কীম হওক তাৰপিছত এটা আছে ধৰক স্বামী বিবেকানন্দ আছাম ইউথ স্কীম হওক এম্পায়াৰমেণ্ট আছাম এনেকুৱা ধৰণৰ কিছুমান স্কীম আছে য' অসম চৰকাৰ যিহেতু পইচাবোৰ দি থাকে কিছুমানক চ' সেইবোৰ স্কীমৰ বিষয়ে আৰু অলপ ডিচকাছ কৰিব আপুনি জানি যাব তাৰ লগতে আমাৰ অসমৰ যিবোৰ হিষ্ট্ৰী সেই হিষ্ট্ৰিত অলপ গুৰুত্ব দিব অলপ হিষ্ট্ৰী অলপ চাই যাব যে অসমৰ কোন মানে হিষ্ট্ৰীৰ বিষয়ে অলপ চাব আৰু অসমৰ হিষ্ট্ৰীৰ বিষয়ে আৰু তাৰ লগতে এইখিনি বস্তুও চাব যে যিবোৰ মন্ত্ৰী এম এল এ বা আমাৰ আপোনালোকৰ ডিষ্ট্ৰিক্টত কোনজন এম এল এ আছে বৰ্তমান বা কোনজন মন্ত্ৰী বৰ্তমান আছে বা কোনজন মন্ত্ৰী বৰ্তমান কোনটো পদবীত আছে বা শিক্ষামন্ত্ৰী কোন বৰ্তমানৰ বা বনমন্ত্ৰী কোন এনেকুৱা ধৰণৰ এইখিনি প্ৰশ্ন আপোনালোকে চাই যাব ঠিক আছে তেতিয়া আপোনালোকৰ হয়তো সুধিব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্ন নিশ্চয় সুধিব আৰু বেছিও যিহেতু নুসুধে তাৰপিছতে ধৰক সেইখিনি কথা সুধিলে তাৰপিছতে আপোনালোকৰ যিহেতু আমাৰ এইটো অসম চৰকাৰ চাকৰি হয় হয়তো আমাৰ অসমৰ যিটো কালচাৰ হয় সেই কালচাৰটোৰ বিষয়ে তেওঁলোকে হয়তো সুধিব পাৰে কাৰণ আমাৰ অসমতে যিহেতু বাহিৰা কিছুমান ল'ৰা ছোৱালীও আছে যিসকলে বহুদিনৰ পৰা আমাৰ ইয়াতে অসমতে বসবাস কৰি আছে তেওঁলোকে হয়তো অসমীয়া ভাষাটো ভালকৈ নাজানে আমাৰ অসমৰ চাকৰি কৰিব হ'লে অসমীয়া ভাষাটো ভালদৰে জানিব লাগে চ' সেইকাৰণে আমাৰ অসমৰ যিটো মানে ধৰক সংস্কৃতিটো বা কালচাৰটোৰ বিষয়ে তেওঁলোকেও জানিব লাগিব হয়তো সুধিব পাৰে যে বিহুকেইটা এনেকুৱা ধৰণৰ কিছুমান প্ৰশ্ন হয়তো আপোনালোকক সুধিব পাৰে ঠিক আছে তাৰপিছতে এটা ইম্পৰ্টেণ্ট কথা এটা হয়তো আপোনালোকক নিশ্চয় সুধিব যে যদিহে আপোনালোকক এই চাকৰিটো আমি বেলেগ এখন ডিষ্ট্ৰিকত দিওঁ আপোনালোকৰ যি আপুনি যিখন ডিষ্ট্ৰিকৰ হয় সেইখন ডিষ্ট্ৰিকত আপোনাক চাকৰিটো নিদি যদি বেলেগ এখন ডিষ্ট্ৰিক্টত দিওঁ আপুনি কৰিব নে নাই আপোনাক হয়তো সেইটো কথা নিশ্চয় সুধিব পাৰে তেতিয়া আপোনালোকে কি ক'ব লাগিব যে চৰকাৰৰ চাকৰি যিহেতু মই কৰিছোঁ মই চৰকাৰৰ বৰ্তমান চাকৰি যদি চৰকাৰ চাকৰ চৰকাৰে মোক য'তে দিয়ে মই ত'তে কৰিব লাগিব মোৰ তাত কোনো অবজেকশ্যন নাই এনেকুৱা ধৰণে আপুনি এনচাৰটো দিব লাগিব চ' এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ আপোনালোকক সুধিব মই থলমূলকৈ আপোনালোকক ক'ব চেষ্টা কৰিছোঁ চ' এনেকুৱা ধৰণৰ বস্তুবিলাক আপোনালোকে অলপ চাব আৰু কনফিডেঞ্চ চাব আই মানে কনফিডেঞ্চত কথাবোৰ ক'ব ভয় ভয়কৈ নহ'ব আৰু চকু আই কনটেক্টটো আপোনালোকে ৰাখিব চেষ্টা কৰিব যাতে আই কণ্টেক্টটো থাকিলে মানুহে এটেনশ্যনটো ভাল দিয়ে আপোনাৰ কথাখিনি গুৰুত্বটো ভাল পায় ঠিক আছে চ' এইখিনি কথা আপোনালোকক মনত ৰাখিব আৰু বেছি কথা নকওঁ আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগে মই চেষ্টা কৰিম পিছত আৰু এটা ভালকৈ দিবলৈ যদিহে আপোনালোকে বিচাৰে আৰু মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ যেতিয়া ধৰণৰ ভিডিঅ' আপোনালোকৰ আগবঢ়াম তাৰ নটিফিকেশ্যনবোৰ তেতিয়াই পাব যদি চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেকনটো প্ৰেছ কৰি ৰাখে ভিডিঅ' চৰ্বে ধন্যবাদ জয় হিন্দ